গুৱাহাটী মহানগৰীত কৃত্ৰিম বনপানী ৰোধ কৰিবলৈ 25 কোটি টকা ব্যয়ৰে জিএমচিয়ে ক্ৰয় কৰিছিল 10খনকৈ বিশেষ অত্যাধুনিক বাহন সুপাৰ চাকৰ কিন্তু এই সুপাৰ চাকৰ গুৱাহাটী পৌৰ নিগমৰ বাবে আজিৰ তাৰিখত মূৰৰ কামুৰণি সুপাৰ ফ্লপলৈ পৰিণত সুপাৰ চাকৰ ব্যৰ্থ জিএমচি এজাক বৰষণ দিলে মহাসাগৰলৈ পৰিণত হোৱা মহানগৰী গুৱাহাটী কৃত্ৰিম বানপানীৰ পৰা পৰিত্ৰাণ পাবলৈ জিএমচিয়ে গ্ৰহণ কৰিছিল বিশেষ ব্যৱস্থা কেইবা কোটি টকা ব্যয় কৰি নলা নিষ্কাশনৰ বাবে আনিছিল এইসমূহ ছুপাৰ চাকৰ অত্যাধুনিক এই বাহনসমূহ ক্ৰয় কৰি আনিছিল গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংঘালে কিন্তু গুৱাহাটীৰ নলা নৰ্দমাৰ পৰা বোকা নিষ্কাশন কৰি মহানগৰবাসীক কৃত্ৰিম বানপানীৰ পৰা সকাহ দিবলৈ সক্ষম নোহোৱা এই ব্যৱস্থাই টোপনি হৰণ কৰি কল ঠেকত পেলাইছে জিএমচিক বৰ্তমান এইসমূহ পৰিচালনা কৰিবলৈ জিএমচিৰ ধনৰ অভাৱৰ লগতে বাহনসমূহ চলাবলৈ নাই অভিজ্ঞতাপুষ্ট কাৰিকৰী ব্যক্তি উপায়ন্তৰ হৈ গুৱাহাটী পৌৰ নিগমে শেহতীয়াকৈ এই কাম পৰিচালনাৰ বাবে ব্যক্তিগত ঠিকাদাৰ প্ৰতিষ্ঠানক জনালে আহ্বান ছুপাৰ চাকাৰ পৰিচালনাৰ বাবে নিবিদাৰ আহ্বান ইতিমধ্যে এই নিবিদা প্ৰক্ৰিয়াত ভাগ লৈছে কেইবাটাও ব্যক্তিগত ঠিকাদাৰ প্ৰতিষ্ঠানে আৰু এই সম্পৰ্কত মন্তব্য প্ৰদান কৰি গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াৰ প্ৰতিক্ৰিয়া এইটো আমাৰ 4-10টা আমাৰ বস্তু ছুপাৰ চাকাৰ আছে সেইখিনি প্ৰপাৰ ইউজ কৰাৰ কাৰণে আৰু তাৰ লগত আমাৰ ছুপাৰ চাকাৰ আমাৰ থাকিবই আমাৰ মনত থাকিবই মানে চোৱা চিতা কৰাৰ কাৰণে আৰু এইটো চলোৱাৰ কাৰণে আৰু ধৰক এতিয়া আমিতো আউটচৰ্চ কৰিছোঁ এইটো নলা নৰ্দমা চাব কাৰণে আজি যদি কালি যদি আমি ডিচেলিঙৰ টেণ্ডাৰ দিওঁ সেই টেণ্ডাৰতো আমি ছুপাৰ চাকাৰটো আমি সোমাই দিব পাৰোঁ যে তেওঁলোকে ছুপাৰ চাকাৰ ব্যৱহাৰ কৰিব আমাক এই বস্তু দিব এইটো এটা গতানৈতিক ব্যৱস্থা এইটো যে ছুপাৰ চাকাৰ বহি থাকিলেও এটা নিউজ হ'ব বেলেগক দিলেও নিউজ হ'ব নিজে চলালেও নিউজ হ'ব তাতে কৰিব কি বস্তুটো প্ৰপাৰলি ইউজ হোৱা নাই প্ৰপাৰলি ইউজ হৈ আছে খালি তাতে মেইন পাৱাৰটো বেছি লাগে কাৰণে আমাৰ মেইন পাৱাৰ অলপ শ্বৰ্ট আছে আৰু যিহেতু আমাৰ মেইন পাৱাৰ চ'ৰ্চ আছে সেই শ্বৰ্টটো যেন যি ব্যক্তিগত হওক বা কোনোবা অনুষ্ঠান প্ৰতিষ্ঠানে যে ল'ব সেই মেইন পাৱাৰটো তেওঁলোকে লগাব পাৰিব আৰু তাতে তেওঁলোকে ভালকৈ কাম কৰিব পাৰিব কোটি কোটি টকা খৰচ কৰি ক্ৰয় কৰা ছুপাৰ চাকাৰৰ দ্বাৰা বোকা নিষ্কাশন কৰিব নোৱাৰি জিএমচিয়ে ব্যক্তিগত প্ৰতিষ্ঠানক নিবিদা আহ্বান কৰা কাৰ্যই প্ৰশ্নৰ কাৰণ হৈ পৰিছে গুৱাহাটী মহানগৰীৰ সচেতন নাগৰিকৰ ভিডিঅ' জাৰ্ণেলিষ্ট পাপু আহমেদৰ সহযোগত দীপাংকৰ মেধি ক্ষীৰোদ শইকীয়াৰ ৰিপৰ্ট অসম লাইভ 24